নমস্কাৰ, মোৰ নাম শ্ৰী অস্মিতা শৰ্মা। মই এটা সাধু ক'ম। সাধুটো ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। সাধুটোৰ নাম হৈছে একতাৰ পৰা লাভ। এবাৰ আকাশত পাৰ চৰাইবিলাক আহাৰ বিচাৰি উৰি গৈ আছিল। সিহঁতৰ ৰজাও লগতে আছিল। এখন ঠাইত সিহঁতে চাউল পৰি থকা দেখিলে। সিহঁতৰ মনত লোভ আহি গ'ল আৰু চাউল খাওঁ বুলি তললৈ নামি আহিল। তেতিয়াই সিহঁতৰ ৰজাই মাত লগালে, বন্ধুসকল তললৈ নানামিবা, অৰণ্যত আকৌ চাউল কোনে পেলাই থ'ব? নিশ্চয় কোনোবাই চিকাৰীয়ে পেলাই থৈছে, তললৈ নানামিবা। কিন্তু সিহঁতে নিজৰ ৰজাৰ কথা নুশুনিলে। সিহঁত চাউল খাবলৈ তললৈ নামিল। কিছুপৰৰ পাছত চিকাৰীজন আহি পেলাই সিহঁতৰ ওপৰত জালখন পেলাই দিলে। তেতিয়া সিহঁতৰ ৰজাই ভয় খালে আৰু ক'লে, ভয় নকৰিবা, এতিয়াও সময় আছে, তোমালোকে একেলগে জালখনৰ সৈতে উৰি আহা, জালখনৰ সৈতে উৰি আহা এইবুলি ক'লে। ৰজাৰ কথা শুনি পাৰ চৰাইকেইটা জালখনৰ সৈতে উৰি আহিল আৰু জালখনৰ সৈতে উৰি অহা পাৰ চৰাইখিনিক দেখি পেলাই চিকাৰীজন আচৰিত হ'ল। এই কাহিনীটোৰ পৰা আমি এই শিক্ষা পালোঁ যে কোনো বস্তুলৈ আমি লোভ কৰিব নালাগে। নমস্কাৰ।